সময়ৰ সদব্যৱহাৰ কৰিব লাগে, টাইম ইজ মানি, সময়মতে সকলো কাম কৰিব লাগে, এইবিলাক কথা টিচাৰ্ছসকলে স্কুল কলেজত কৈয়ে থাকে। ইয়াৰ লগতে যিমান ডাঙৰ ডাঙৰ মহান ব্যক্তিসকল আছে তেওঁলোকৰ জীৱনত কৈ গৈছে সময়মতে সকলো কাম কৰিব লাগে। আৰু এতিয়া বৰ্তমান যিসকলে মহান বা ডাঙৰ ডাঙৰ গ্ৰেট মেন আছে বা যিমান ডাঙৰ ডাঙৰ বিজনেছমেন আছে তেওঁলোকে সময়ক বহুত ইম্পৰ্টেঞ্চ দিয়ে। তেওঁলোকে সময়ক ইমান গুৰুত্ব কিয় দিয়ে বাৰু? কাৰণ সময়ে মানুহৰ জীৱন সলনি কৰি দিব পাৰে। ছাকচেছ গিভ আছ টাইম। সফলতাই আমাৰ পৰা সময় বিচাৰে। আপুনি যদি এক্সামত ভাল ৰিজাল্ট কৰিব বিচাৰে তেনেহ'লে সময় দিব লাগিব। আপুনি যদি ভাল ৰিলেশ্যন বনাব আছে তেনেহ'লে সময় দিব লাগিব। আপুনি যদি ভবা গ'ল এচিভ কৰিব বিচাৰে তেনেহ'লে সময় দিব লাগিব। তো সময় এনেকুৱা বস্তু হয় যি নেকি আপোনাৰ লাইফ বা জীৱন সলনি কৰি দিব পাৰে। গতিকে সময়তকৈ পাৱাৰফুল বস্তু এই পৃথিৱীত নাই। সময়ে বিচাৰিলে এগৰাকী ষ্টুডেণ্টক চিগাৰেট ষ্টুডেণ্টলৈ আনিব পাৰে। কেনেকৈ চোৱা, এগৰাকী ষ্টুডেণ্ট যেতিয়া যিকোনো এক্সামত ভাল ৰিজাল্ট কৰে তেতিয়া তেওঁক লাগে যে মই সকলো জানো, মই কম সময়ৰ ভিতৰত সকলো প্ৰিপেয়াৰ কৰিব পাৰোঁ বা সকলো মনত ৰাখিব পাৰোঁ। এনেকুৱা ভবাৰ কাৰণে তেওঁ সময়মতে কামবোৰ নকৰে, তেওঁ সময়ক সদব্যৱহাৰ নকৰে, যি নেকি আগত গৈ তেওঁ যি কৰিব লগা বস্তু থাকে বা কাম থাকে সেইবোৰ বহুত থাকি যায়। কাৰণ তেওঁ সময়মতে কাম নকৰে। যেতিয়া তেওঁ যি পৰা মানে তাৰ পৰা যি আশা কৰা যায় বা তাৰ পৰা যি আশা কৰে মানুহে সেইটো কমি যায়, আৰু তেওঁ ভাল ৰিজাল্ট কৰাতকৈ তেওঁ বেয়া ৰিজাল্ট কৰি দিয়ে। তো এইটো কেনেকুৱা হ'ল, মানুহে একদম পাগল হৈ যায়। কিন্তু এইটো সময়ৰ কাৰণে হয়, সময়ৰ সদব্যৱহাৰ নকৰাৰ কাৰণে হয়। কিন্তু এজন চি ষ্টুডেণ্ট যদি তেওঁ সময়মতে কামবোৰ কৰি যায় বা সময়মতে পঢ়া শুনা কৰি থাকে তেনেহ'লে তেওঁ এগৰাকী ষ্টুডেণ্ট হ'ব পাৰে, যাক নেকি মানুহে তাৰ ৰিজাল্ট চালে চক হৈ যায়, নাই ই চিটিং কৰি পাছ কৰিছে এনেকুৱা ভাবে, বা কিছুমানে ভাবে যে ই কিবা ফ্ৰড কৰিছে কাৰণ ইটো পঢ়াত ইমান ভাল নাছিলে। কিন্তু এইটো কথা নহয়, সময় ভাবিলে বা সময়ৰ সদব্যৱহাৰ কৰিলে মানুহে নিজৰ জীৱনটো সলনি কৰিব পাৰে। গতিকে সময়মতে যদি পঢ়া শুনা কৰা, এক্সামত ভাল ৰিজাল্ট অনাত কোনেও ৰখাব নোৱাৰে। যদি নিজৰ গ'ল বা কেৰিয়াৰত বেছি সময় দিয়া তেনেহ'লে কেৰিয়াৰত ছাকচেছ পোৱাত কোনেও ৰখাব নোৱাৰে। গতিকে ছাকচেছ গিভ আছ টাইম। সফলতাই আমাৰ পৰা সময় বিচাৰে। গতিকে যিমান পাৰিবা নিজৰ কেৰিয়াৰ লগত বা নিজৰ লগত বা নিজৰ পঢ়া শুনাৰ লগত যদি সময়ৰ সদব্যৱহাৰ কৰা তেনেহ'লে জীৱনত উন্নতি হোৱাত কোনেও ৰখাব নোৱাৰে। দ্য পাৱাৰ অফ টাইম। সময়তকৈ পাৱাৰফুল বস্তু এই পৃথিৱীত নাই। সো কিপ টাইম এণ্ড টেক ছাকচেছ।